Namaskar, welcome to the live hour studio at Barpeta. Hotra Riti Pomporare as you Barpeta Hotra Jolahbo Maghor Urukar Mizi. Sotho January Uruka Palon Krapisote Pudhora January Pua Hotra Numiti Prohongor Pisot Pompora Riti Nitire Hotra to Porsotalot Birinare Hosa Mazid Ogni Hongzukorahobo Yaragote Anans Tanoto Mazi Jolahoi Hotra to Porsotalot Mazi Jolabo Burha Hotria Bohisto Hormakatori Hotra Hokot Bustam Arub Hoktopran Rise Barpeta Hotra Maghor Mazi Jolah Arub Hupoleke Hotra Hera Jonabo Hoop Hoktor, Borapra, Homagom Kota, Purilokito Jose. Bor Hogami request look and address Lotte, Nam Hongre Dimoti, Borpeta Hotor, Nam Kor Homo Homokuri to Hoporse, Aru to Porsotal Kisuma Pisote, and Borombra Goto, Ziriti, Bazi Protaki, Protonopuri, to Bormazidogli Hongzo Korahobo, Aru Borpeta Hotolu. মাঘৰ মেজি জ্বলোৱা আৰু বিহু উপলক্ষে বহু সংখ্যক ভক্তৰ আগমন ঘটা পৰিলক্ষিত হৈছে পুনৰ গৈছো আমাৰ বৰপেটাৰ সাংবাদিক নিৰঞ্জন দাসৰ কাষলৈ নিৰঞ্জন আমি পুনৰ আপোনাৰ কাষলৈ আহিছো আৰু আজি কেনে ধৰণৰ পৰিবেশ বৰপেটা হটত আমি পুনৰ আপোনাৰ বাজান বিচাৰিম হয় নিৰঞ্জন আমি নিৰঞ্জনৰ কাখলে যাম নিৰঞ্জনে দেখুৱাব যে বৰপেটা হটৰ পুৱাৰ ভাগত আমি দেখুৱাইছিলোঁ যে বিভিন্ন প্ৰান্তৰ ভক্তৰ আগমন ঘটা পৰিলক্ষিত হৈছে যেহেতু আজি হে তাত মেজি জ্বলোৱা হ'ব আৰু টুপৰ সুতাল ইতিমধ্যে সাজু কৰি তোলা হৈছে বিৰিনাৰে সজা মেজি তে অগ্নি সংযোগ কৰা হ'ব কিছু সময় পিছতেই আৰু পুৱাৰ ভাগত আমি দেখুৱাইছিলোঁ নাম প্ৰসংগৰে ইতিমধ্যে মুখৰ হৈ পৰিছে বৰপেটা হটৰ সত্ৰীয়া ৰীতি পৰম্পৰা যি আছে সেই পৰম্পৰা ৰক্ষা কৰি আজি মাঘৰ উৰুকাৰ মেজি জ্বলোৱা হ'ব বিভিন্ন প্ৰান্তৰ ভক্তপ্ৰাণ ৰাইজৰ আগমন ঘটিছে বৰপেটা হটৰলৈ সেই দৃশ্য উপভোগ কৰিবৰ বাবে 14 জানুৱাৰীৰ উৰুকা পালনৰ পিছতে 15 জানুৱাৰীৰ পুৱা অৰ্থাৎ আজি হটৰ প্ৰসংগৰ পিছতে পৰম্পৰা ৰীতি নীতিৰে হটৰ টুপৰ চোতালত বিৰিনাৰে সজা মেজিত অগ্নি সংযোগ কৰা হ'ব আৰু মুহূৰ্তত আমি পুনৰ গছো নিৰঞ্জন দাসৰ কাষলৈ নিৰঞ্জন আমি আপোনাৰ কাষলৈ আহিছো আৰু যেহেতু টুপৰ সুতালত মেজি সাজু হৈ আছে গতিকে আপোনাৰ পৰা আহিহতীয়া খবৰখিনি আমি জানিব বিচাৰিছো প্ৰসংগৰ পিছতেই যেতিয়া মেজিত অগ্নি সংযোগ কৰা হ'ব গতিকে সেই কাৰ্যসূচী কিলো কিমান সময় আছে বা কিমান ৰাইজৰ আগমন ঘটিছে হয় রশ্মিতা মই প্ৰথমতে দেখুৱাই লব খুজিছো এয়া মেজি প্ৰস্তুত হৈছে ইতিমধ্যে আৰু প্ৰায় প্ৰসংগ হেকে হৈছে প্ৰসংগ হে খোৱাৰ লগে লগে এতিয়া জি ভকত এজন আহিব ভকত আহি এই মেজিত জুই দিব আৰু এই পৰিবেশ দেখিবলৈ পাইছে এক সুন্দৰ পৰিবেশ আৰু লোকে লোকাৰণ্য হৈ পৰিছে এই যে বৰপেটা যি সকল ভক্ত এটা সেৱা লবৰ কাৰণে এটা ফুট লবৰ কাৰণে বৰপেটা সত্ৰত সমবেত হৈছে আৰু ভকতসকল দেখিবলৈ পাইছে এনেধৰণে সকলো সাজু হৈছে আৰু কিছু সময় পিছতে মেজিৰ টুপৰ যি এই টুপৰ চোতালত যি মেজি আছে মেজিত জুই দিব আৰু মই গোটেই পৰিৱেশটো দেখুৱাই আছোঁ এয়া বৰপেটা সত্ৰৰ পৰিৱেশ আৰু যিমানে সময় যাব সিমানে ভকত আহিব আৰু এটা সেৱা লোৱাৰ কাৰণে ভকত আহি ইয়াত ভিৰ কৰিব এই গোটেই পৰিৱেশটো মই দেখুৱাই আছোঁ আৰু এনেধৰণে আছে আমাৰ লগত ভকত আছে আমি ভকতৰ ওচৰলৈ যাম আজি সেৱা জনাব কিছু সময় পিছতে যি সত্ৰৰ ভিতৰৰ পৰা এজন ভকত আহিব সত্ৰৰ ভিতৰৰ পৰা এজন ভকত আহি অলপ পিছতে ইয়াত মেজিত জুই দিব কি ক'ব আজি কেনেকুৱা লাগিছে আজি আজি ভাল লাগিছে এনেধৰণে কিছু ইয়াতে ইয়াতে ভকত আহিছে তেওঁলোকৰ লগত কথা আজি মাঘৰ এক তাৰিখ সেৱা ল'ব আহিছে কি ক'ব হয় এইটো মাঘৰ আজি দুমাহীৰ দিনাখন খুবেই ভাল লাগে প্ৰতিটো বছৰে মাহঁতৰ লগত এনেকৈ আহোঁ এতিয়া মেজিত জুই দিবহি হেৰি কৰি ভকতবৃন্দ আহি পেলাই তো এইটো পৰম্পৰা আজি চলি আহিছে নামঘৰত তো এই পৰম্পৰাখিনি আমিও ৰাখিব চেষ্টা কৰিম ইন ফিউচাৰ তো ভাল লাগে খুবেই ভাল লাগিছে পৰিৱেশ যথেষ্ট উপলব্ধ হৈছে যথেষ্ট হয় যথেষ্ট পৰিৱেশ অকণমান ক'ভিড ছিটুৱেশ্যনৰ কাৰণে অকণমান মানুহৰ সমাগমটো অকণমান কমি গৈছে তো এনেকৈ চলিব লাগিব তেনেকৈ তো ভগৱানৰ কৃপাত যেন হিম আগন্তুক দিনবোৰত যেন সকলোৰে যেন মংগল কামনা হয় মই সেইটোৱে বিচাৰোঁ সকলোৰে মংগল কামনা কৰিছে প্ৰতিজন লোকে আজি সকল মংগল কামনা কৰিব আৰু এই যি মেজি আছে কিছু সময় পিছতে মেজিত জুই দিব আৰু এনেধৰণে মংগল কামনা কৰিব মোৰ লগত
আৰু এগৰাকী ভণ্টি আছে কি কবা আজি সত্ৰত আহিছা আজি খুবই ভাল লাগিছে যেতিয়া মাঘৰ এক তাৰিখ আজি হেৱা ল'ব আহিছোঁ ভগৱানৰ ওচৰত যাতে সকলো যিখিনি বাধা বিঘিনি আছে সেইখিনি নোহোৱা হৈ যায় ভাল মানে দিনকাল আহি পৰে যিহেতু আমি জানো ক'ভিডৰ সময় খুব দিনকাল বেয়া হৈ আছে যাতে ভাল দিন আহে তাকে কামনা কৰি আজি মাঘৰ এক তাৰিখ বুলি সেৱা ল'ব আহিছোঁ তাকে এনেধৰণে যথেষ্ট সংখ্যক লোক হৈছে আৰু আহিব সেৱা জনাবৰ কাৰণে আহিব আমি দেখিবলৈ পাইছোঁ এনেধৰণে সকলোৱে অপেক্ষা কৰি আছে কেতিয়ালৈকে মেজিৰ জুই দিব আৰু মেজিৰ জুইটো ফুট ল'ব মেজি জুইৰ জ্বলোৱাৰ কাৰণে অপেক্ষা কৰা হৈছে হয় মেজি জুই অলপ পিছত জ্বলাব আৰু তাকে অপেক্ষা কৰি আছোঁ মেজি জুইটো চাই আৰু মানে সেৱা চেৱা কৰি এটা ফুট ল'ব লাগিব মেজি জুই জ্বলোৱাৰ পিছত তাকে ৰখি আছোঁ এতিয়া প্ৰসংগ শেষ হোৱাৰ লগে লগে মেজি জুই জ্বলাই দিব সেয়া ৰখিছোঁ সকলোৱে অপেক্ষা কৰিছে মেজিৰ জুই জ্বলোৱাৰ কাৰণে আৰু বৰপেটা সত্ৰৰ যি পৰম্পৰা সেই সত্ৰৰ পৰম্পৰা অনুযায়ী যি বৰপেটা সত্ৰৰ যিকেইখন কাষৰ সত্ৰ আছে যেনে বাৰাদী সত্ৰ গজিয়া সত্ৰ সুন্দৰীদিয়া সত্ৰ পাটবাউসী সত্ৰ আৰু গণককুচি মাধৱদেৱ সত্ৰ ঠিক তেনেধৰণে প্ৰতিখন সত্ৰতে মেজি জ্বলোৱা হ'ব আৰু মেজি জ্বলোৱা হ'ব সত্ৰত যি প্ৰথমতে বৰপেটা সত্ৰত মেজি জ্বলায় আৰু এই বৰপেটা সত্ৰত মেজি জ্বলোৱাৰ পিছতে এই যি বৰপেটা সত্ৰৰ 22খন হাতী আছে এই 22খন হাতীত মেজি জ্বলোৱা হ'ব কালি খানা খালে খালোঁ এইটো মানে আমাৰ যিটো চৌকা হয় গাটা তাতে গাটাৰ আলু ভজা হয় আলু ভজা খোৱাৰ পিছত মানে ৰাইজে আহি পেলাই হাতী পেলাই মানুহখিনি আহি পেলাই চবেই আলু ভজা মানে খায় আৰু তাত আলু ভজা খাইছে ভালেই খাইছোঁ আজি ৰাতিপুৱাতে আহিছে সত্ৰত কি সত্ৰত আহিছোঁ মানে এইখন মেজিত জ্বলাব তাতে মেজিত জ্বলাব মেজিটো জ্বলাব চাম তাকে চাই আহি আছোঁ আৰু ৰখি আছোঁ আশীৰ্বাদ ল'ব আশীৰ্বাদ লগাবলৈ আহিছোঁ এনেধৰণে প্ৰতিজন লোকে আজি আশীৰ্বাদ ল'ব কি ক'ব বৰপেটা সত্ৰত আহিছে ভালে লাগিছে মোৰ ওচৰতে ঘৰ হয় তো আহিছোঁ আৰু মেজি জ্বলাইছোঁ কাৰণে প্ৰতি বছৰে আহে প্ৰতি বছৰে আহোঁ কালি খানা খালে খাইছোঁ ঘৰতে খাইছোঁ আৰু মাঘৰ এক তাৰিখ বাইদেউ কি ক'ব কি ক'ম আৰু খুব ভাল লাগে আহি নামঘৰত সদায় আহোঁ আৰু এনেই সদায়তো আহোঁৱেই আৰু এনেই বিহু বুলি আহোঁ আৰু আৰু কি প্ৰতিজন লোকে বৰপেটাৰ সত্ৰলৈ এবাৰ আহে আহে আহোঁ প্ৰত্যেক মানুহে আহে ইয়াত আহি ভাল লাগে আৰু মনটো খুব ভাল লাগে আহিলে এয়ে আৰু বৰপেটাৰ প্ৰতিজন লোকেই আচলতে বৰপেটা সত্ৰত এটা সেৱা লয় আৰু এনেধৰণে সকলোৱে অপেক্ষা কৰি আছে বৰপেটা যি মেজি জ্বলোৱাৰ কাৰণে আৰু মেজিৰ যেতিয়া এই কিছু সময় পিছতে মেজিটো জ্বলোৱা হ'ব আৰু এনেধৰণে প্ৰতিজন লোকে অপেক্ষা কৰিছে মেজিটো জ্বলাব আৰু মেজিৰ এটা ফুট ল'ব নিজকে নিৰঞ্জন ধন্যবাদ জনাইছোঁ বৰপেটা সত্ৰৰ এই পৰিৱেশ নিৰঞ্জন আছে দেখুৱালে আৰু য'ত আজি কিছু সময়ৰ পিছতেই টোপৰ চোতালত মেজি য'ত সাজু কৰি ৰখা হৈছে সেই সাজু কৰি ৰখা মেজিত অগ্নিসংযোগ কৰা হ'ব আৰু পহিলা মাঘৰ দিনটোতে এনেদৰে বিভিন্ন প্ৰান্তৰ ভক্তপ্ৰাণ ৰাইজৰ আগমন ঘটিছে বৰপেটা সত্ৰলৈ আজি মাঘ মাহৰ এক তাৰিখ আমাৰ বৰদুমাহী বুলি কয় আমাৰ সত্ৰবিলাকত বিহু শব্দটোতকৈ দুমাহী শব্দটো বেছি প্ৰয়োগ হয় গতিকে আজি বৰদুমাহী আজি বৰদুমাহীৰ যোৱাকালি আমাৰ সৰু দুমাহী গৈছে সংক্ৰান্তি কালিৰ পৰা আমাৰ আৰম্ভ হৈছে কীৰ্তনঘৰৰ কিছুমান নৈমিত্তিক কৰ্ম বাঢ়ি গৈছে গোৱা নিয়মতে প্ৰসংগ কৰে যি ঘোষা গাব লাগে নিৰ্দিষ্ট ঘোষা আছে সেই ঘোষা যোৱাকালি গৈছে ঘোষা কীৰ্তন হৈছে ব্যাস কীৰ্তন হৈছে আজিও সেইদৰে নিৰ্দিষ্ট ঘোষা যি গাব লাগে পাঠকে গাই আছে আৰু ইয়াৰ পিছত ঘোষা কীৰ্তন হ'ব ব্যাস কীৰ্তন হ'ব আজি সমূহ ৰাইজক সত্ৰৰ পৰা তামোল বিতৰণ কৰিব কৰি আছে ইতিমধ্যে আৰু গধূলি ব্যাস কীৰ্তন ঘোষা কীৰ্তন হ'ব ৰাতি গায়ন গায়ন হ'ব এনেকৈ এই চাৰিদিন মাঘৰ 4 তাৰিখলৈকে চলিব আৰু মাঘৰ 4 তাৰিখে বিহু বাহিৰ বুলি কয় আৰু বিহু শেষ দুমাহী শেষ হ'ব
আজি পহিলা মাঘ। করোনা পরিস্থিতির মাজতে ভোগালীর আনন্দত বিলীন হয়েছে রাজ্যবাসী। ঠায় ঠায় আয়োজন করা হয়েছে পরম্পরাগত খেল ধেমালির, নিজের লগতে পরিয়ালের মঙ্গল কামনার পরপরা মন্দিরলৈ সুত বইছে রাইজর। বিভিন্ন প্রান্তর মঠ মন্দির সমূহতো আজি পরপরা দেখিলে পাওয়া গেছে ভক্তর ভিড়। আমি পুয়ার ভাগত দেখাইছিল বরপেটার সত্রর দৃশ্য, যত আসলে মেজি জ্বলাবলে বিভিন্ন প্রান্তর ভক্তর আগমন ঘটেছে। সমান্তরভাবে আন আন প্রান্ততো আজি তেনেদরে আগমন ঘটেছে ভক্ত প্রাণ রাইজর। এফালে পরম্পরা রক্ষার যুঁজ, আনফালে ন্যায়ালয়ের বাধা। ইয়ার মাজতে নগাঁওর গুমুঠা গাঁত পরম্পরা রক্ষা করে অনুষ্ঠিত হল মৌ যুঁজ। ভোগালী বিহু বলে কলে সাধারণতে চর্চিত হয়ে পড়ে মৌ যুঁজর প্রসঙ্গ। এইবারও প্রতি বছরের দরে নগাঁওর গুমুঠা গাঁর করণ কুমার নেওগ সোঁৱৰণী ক্ষেত্রত অনুষ্ঠিত হল মৌ যুঁজ। বোপা ককা দিনের পরম্পরা রক্ষা করে নগাঁওর গুমুঠা গাঁত অনুষ্ঠিত হল মৌ যুঁজ আর কেবাহালো গুণামহে যুঁজ করে। আনহাতে করণ কুমার সোঁৱৰণী ক্ষেত্রত অনুষ্ঠিত মৌ যুঁজখ আরম্ভ করে ইতি বিহু নৃত্যরে। নগাঁওর গুমুঠা গাঁর পথারত প্রায় বছর ধরে এই পরম্পরা রক্ষা করে মোহর যুঁজ অনুষ্ঠিত করে আসছে। উল্লেখ যে জনবিশ্বাস অনুসরি মাঘত মোহর শিঙ যে পোকর সৃষ্টি হয় তাক যুঁজর নাশে নাশ করবরের গোয়াল সকলে পরম্পরা রক্ষা করে অনুষ্ঠিত করে আসছে মোহ যুঁজ। আনফালে এই মোহর যুঁজ প্রত্যক্ষ করবলে জিয়রি পয়ারি যুবকর বৃদ্ধ ককা আইতা আর ভিড় করে পথারত চলি আছে। আজিলেক 43 বছর হয়ে গেল মৌজুজ যুজুয়া। আমি অতীজতা পরম্পরা রক্ষা করে মৌজুজ যুজাই আছো আর মৌজুজর যদি আমি মৌ নুযুজাও গোয়ালক মানে ঘটনা করব আর আমি এল দিবলে নিব নো। তেখেত সকলের যে গুণামোহ, সেই গুণামোহর পোক হেরি মূরত পোক থাকে, গতি সেই কারণে আমি এই অনুষ্ঠানটি আজি 34 বছর হল আজিলেক চলি আছে। আর জানো যে প্রশাসনে এই নিয়মটি বন্ধ করেছে, তথাপিও আমি তো রক্ষা হব লাগবে গোয়ালখিনি, গতি কেন রক্ষা করব, গতি সেই কারণে পরম্পরা অনুষ্ঠিত আমি পাতি আছো। প্রথম পুরস্কার 5,000 টাকা চলন্ত টফি আছে, আর দ্বিতীয় 4,000 টাকা, তৃতীয় 3,000 টাকা, চতুর্থ 2,000 টাকা, আর নিচুকনি বটা কিছুমানও আছে আমার। ভোগালী বিহুর আনন্দের মাজতে মহিলা আর শিশুর মাজত বিভিন্ন খেল ধেমালি। পাকঘর এড়ি দুধ নৈত হাঁহর পিছে পিছে দৌড়েছে একাংশ মহিলায়। চকুত কাপড় বান্ধি হাঁহ ধরার প্রতিযোগিতার অংশ লৈছে মহিলাসকলে। মাঘ বিহু উপলক্ষে শিলরবড়ি গাঁত অনুষ্ঠিত হয় আকর্ষণীয় খেল ধেমালি। মহিলার মাজত চকলেট খাওয়া, মিউজিক চেয়ার, বেলুন ফুলা, পার পুখুরী, চকুত কাপড় বান্ধি টিম কোবা, রচিতনা আদি প্রতিযোগিতা অনুষ্ঠিত হয়। প্রতিযোগিতার মাজতে ডেকা গাভরু মহিলাসকলে বিহু নাচি আনন্দ করা পরিলক্ষিত হয়। আমি যে ভোগালী উৎসব, ভোগালী বিহুর কারণে যে খেল ধেমালি আমি মানে অনুষ্ঠিত করেছো বলে কব লাগিব, কারণ যেহেতু গাঁওয়ার মহিলাবিলাকে দিনের দিনটি এনেকই ঘরত কাম কাজত ব্যস্ত হয়ে থাকার কারণে বাহিরত ওলাই এনেকা খেল ধেমালি করব সুযোগ নাপায় আসলতে, আর এই বয়সও নহয় যেহেতু। তো আমি ভাবিছো এই যে বৃদ্ধই হোক বা সৰু সৰু লড়া ছোৱালী হোক যাতে এনেকুৱা এটা পরিবেশ পায় খেল ধেমালি করবর কারণে, তো সেই কারণে এই খেল ধেমালিবিলাক পাতার উদ্দেশ্য সেইটোৱে। তো এইবার সবতকে আকর্ষণীয় খেলটো হৈছে হা ধরা, তারপর মিউজিক চেয়ার, টিংকু বোয়া, চকলেট খোয়া, বেলুন ফুকুয়া, এনেকুৱা ধরনের। তো ভাল লাগিছে, গোটেই আমার রাইজর মহিলাবিলাক বাচ্চাবিলাকে ওলাই আহিছে আর সহযোগ করেছে, খেল ধেমালির অংশগ্রহণ করেছে, আর যে উদ্দেশ্য আছিল সেইটো যে পূরণ হয়েছে বহুত। মৰাণত উলহ মালহেৰে মাঘী মেলা অনুষ্ঠিত হয়। চুটিয়া ছাত্র সন্থা ডিব্ৰুগড় জিলা সমিতির উদ্যোগত দুদিনীয়া কার্যসূচীৰে মাঘী মেলা আয়োজন করা হয়। মাঘী মেলার প্রথম দিনাই মেজি প্রজ্বলনের পিছতে পরম্পরাগত খেল ধেমালি অনুষ্ঠিত করা হয়। বিশেষকৈ দৌড়, টেকেলি ভঙা, কুকুর যুঁজ রচিতনা, কুকুরা যুঁজ রচিতনা, কাবাডি, চকী খেল আদি অনুষ্ঠিত হয়। বিয়লি সম্বর্ধনার বটা প্রদান অনুষ্ঠানও অনুষ্ঠিত হয়। দেবী চুটিয়া সোঁৱৰণী যুব সাংবাদিকতা বঁটা ঋষেশ্বৰ বৰুৱা ডাঙৰীয়াক প্ৰদান কৰিছোঁ, আৰু ফণীজৰ চুটিয়া সোঁৱৰণী সামাজিক দায়বদ্ধতা বঁটা এইবাৰ আমি অসমৰ এগৰাকী বিশিষ্ট চিকিৎসক ডাক্তৰ সৰ্বেশ্বৰ ভূঞাক প্ৰদান কৰিছোঁ, আৰু ধৰণী হাজৰিকা সোঁৱৰণী সাংস্কৃতিক বঁটা এইবাৰ আমি মৰাণ অঞ্চলৰ এগৰাকী সাংস্কৃতিক কৰ্মী চন্দ্ৰ চুটিয়ালৈ প্ৰদান কৰিছোঁ। ইয়াৰ উপৰিও অসম গৌৰৱ হেমপ্ৰভা চুটিয়া, এই বছৰৰ কৃতি শিক্ষক সতীশ চুটিয়া, মৰাণৰ দুগৰাকী জ্যেষ্ঠ সাংবাদিক প্ৰকাশকৰ্মী আৰু দয়েন্দ্ৰ সিং ডাঙৰীয়াকো আজি আমি বিশেষভাৱে ইয়াতে সম্বৰ্ধনা জ্ঞাপন কৰিলোঁ। আৰু আমাৰ অনুষ্ঠান যি খুব সুন্দৰকৈ অতিবাহিত হৈছে, ৰাইজেও বুজি পাইছে যে কোভিড প্ৰটকলৰ সকলোৱে মানি চলিলে আমাৰ প্ৰাণৰ কাৰো সংশয় নাথাকিব, গতিকে সকলোৱে এটা সুন্দৰ পৰিৱেশ আমাক দিছে।
আজিৰ পৰা নো ভেকচিন নো এণ্ট্ৰি ধুপালী ভেকচিন নোলোৱা লোকৰ ক্ষেত্ৰত সকলোতে প্ৰৱেশ নিষিদ্ধ কৰা হৈছে এইখনৰ প্ৰশাসনৰ কঠোৰ পদক্ষেপ ভেকচিন নললে চৰকাৰী কাৰ্যালয়লৈ যাব নোৱাৰিব কৰ্মচাৰী এনে কৰ্মচাৰীক বাধ্যতামূলক বেতনবিহীন ছুটি দিয়া হ'ব শ্বপিং মল হোটেল ৰেষ্টুৰা আদিতো প্ৰৱেশত বাধা দিয়া হ'ব ভেকচিন নললে চৰকাৰী হস্পিটেলত বিনামূলীয়া খাদ্য নাপাব ৰেল বাছেৰে যাত্ৰাৰ বাবে ৰূপালী ভেকচিন বাধ্যতামূলক কৰা হৈছে হস্পিটেলৰ বাহিৰে চৰকাৰী ৰাজহুৱা স্থানত প্ৰৱেশ নিষিদ্ধ কৰা হৈছে পূৰ্বৰ জনাইছো যে আজিৰ পৰা নো ভেকচিন নো এণ্ট্ৰি দুপালি ভেকচিন নোলোৱা লোকৰ ক্ষেত্ৰত সকলোতে প্ৰৱেশ নিষিদ্ধ কৰা হৈছে কিছুদিন পূৰ্বে গুৱাহাটী মহানগৰীৰ শ্বপিং মলসমূহতো তেনেদৰে এক অভিযান চলিছিল দুটাকৈ শ্বপিং মলত আৰু ভেকচিন নললে এতিয়াৰ পৰা চৰকাৰী কাৰ্যালয়লৈ যাব নোৱাৰিব কৰ্মচাৰীসকল এনে কৰ্মচাৰীক বাধ্যতামূলক বেতনবিহীন ছুটি দিয়া হ'ব লগতে শ্বপিং মল হোটেল ৰেষ্টুৰা আদিতো প্ৰৱেশত বাধা আৰোপ কৰা হ'ব ভেকচিন নললে চৰকাৰী হস্পিটেলত চিকিৎসা নাপাব বিনামূলীয়া খাদ্য তেওঁলোকে নাপাব লগতে ৰেল বাছেৰে যাত্ৰাৰ বাবেও দুপালি ভেকচিন বাধ্যতামূলক কৰা হৈছে হস্পিটেলৰ বাহিৰে চৰকাৰী আৰু ৰাজহুৱা স্থানতো প্ৰৱেশ নিষিদ্ধ কৰি দিয়া হৈছে লাইভৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।